এই পৃথিবীত আটাইতকৈ শক্তিশালী বস্তু কি জানেনে? মন। যদি আপুনি যিকোনো এটা বস্তু সম্পূর্ণ মনৰ পৰা বিচাৰে, তেন্তে সেই বস্তুটো আপুনি লাভ কৰিবলৈ সক্ষম হ'ব। এই কথা আমি কোৱা নাই, এই কথা মহাপুৰুষসকলে কৈ গৈছে। যদি এই কথাটো সত্য বা সঁচা, তেন্তে যিটো আমি মনৰ পৰা বিচাৰো সেইটো কিয় নাপাওঁ? কোনো মানুহেই দুখ নিবিচাৰে, তথাপিও কিয় তেওঁ দুখত থাকে? প্ৰতিজন মানুহেই নিজৰ মনৰ পৰা সফলতা বিচাৰে, অভাৱ অনাটনৰ পৰা মুক্ত হ'ব বিচাৰে, ধন ঘটিব বিচাৰে, তেন্তে তেওঁ কিয় সফল হ'ব নোৱাৰে? এই পৃথিৱীত বিফলতা বিচৰা কোনজন ওলাব? দুখত থাকিব বিচৰা কোনজন ওলাব? সকলোৱেতো প্ৰতিটো ক্ষেত্ৰতে মনৰ পৰা সফলতাই বিচাৰে, আচৰিত নালাগেনে? এই বিষয়টোত দুটা কথা আছে। হয়তো সেই মহাপুৰুষসকলে ভুল বাৰ্তা দি গৈছে, যিসকলে কৈছিল যে মনৰ পৰা বিচৰা বস্তু লাভ কৰিব পাৰি, নাইবা আমাৰ ক'ৰবাত ভুল হৈছে যাৰ বাবে আমি মনৰ পৰা বিচৰাখিনি লাভ কৰিব পৰা নাই। আজি আপোনাৰ বাবে এনে এটা কাহিনী লৈ আহিছোঁ, যিটো কাহিনীত আপুনি এনেকুৱা এটা মন্ত্ৰ লাভ কৰিব, কাহিনীটো শুনাৰ পিছত আপুনি এনেকুৱা এটা মন্ত্ৰৰ বিষয়ে গম পাব যাৰ সহায়ত আপুনি এই কথা জানি যাব যে নিজৰ মনৰ পৰা বিচৰা যিকোনো বস্তু কিদৰে লাভ কৰিব পাৰি, মনৰ মাজত যিকোনো এটা বীজ কিদৰে ৰোপণ কৰিব লাগে। এই সকলো কথাৰ উপৰিও আপুনি আজি গম পাব আকৰ্ষণৰ প্ৰকৃত নিয়ম বা ল' অফ এট্ৰাকশ্যনে কিদৰে আমাক সহায় কৰে। আহক কাহিনীটোলৈ আগবাঢ়ো। বহু বছৰ পূৰ্বৰ কথা, এজন মানুহৰ জীৱনত কেৱল দুখেই দুখ আছিল। তেওঁ যি কাম কৰিছিল কোনো কামেই সম্পূৰ্ণ কৰিব পৰা নাছিল। ঘৰলৈ আহিলে ঘৰত কাজিয়া, অশান্তি, কাৰোবাৰ পৰা সহায় বিচাৰিলেও কোনেও তেওঁক সহায় কৰা নাছিল। এনেকুৱা হৈছিল যে চাৰিওফালে তেওঁক যেন এখন দুখৰ পাহাৰে আৱৰি ৰাখিছিল। তেওঁ ভাবি পোৱা নাছিল এই সমস্যাৰ পাহাৰখনৰ পৰা কিদৰে মুক্ত হ'ব পাৰি। তেওঁ দিনে নিশাই এইটোৱেই চিন্তা কৰিছিল যে এই দুখ সমস্যাৰ পৰা কিদৰে বাহিৰ হ'ব পাৰি। এইবোৰ ভাবি ভাবি তেওঁৰ টোপনিও নহা হ'ল। টোপনি নোহোৱাৰ বাবে তেওঁৰ চকুৰ গুৰিত ক'লা দাগ পৰিছিল। তেওঁ চেহেৰাটো দেখিলেই গম পোৱা গৈছিল যে তেওঁ কিমান দুঃখিত আৰু চিন্তিত হৈ আছিল। কেতিয়াবা কেতিয়াবা একো ভাবি নাপায় আত্মহত্যাৰ দৰে মহাপাপৰ কথাও তেওঁৰ মনলৈ আহিছিল। কিন্তু আত্মহত্যাৰ কথা মনলৈ আহিলেও পৰিয়ালটোৰ কথা ভাবিয়েই তেওঁ এই চৰম পন্থা ল'ব পৰা নাছিল। তেওঁ ইমানেই দুখ, ইমানেই অশান্তিত ভুগিছিল যে তেওঁ এদিন সিদ্ধান্ত ল'লে যিকোনো প্ৰকাৰে, যিকোনো পৰিস্থিতিতে এই সমস্যাবোৰৰ পৰা নিজকে উদ্ধাৰ কৰিবই। ইয়াৰ কাৰণে যিকোনো পৰিস্থিতিৰ সৈতে মুখামুখি হ'বলৈ তেওঁ নিজকে প্ৰস্তুত কৰিলে। লাগিলে জুইৰ অঙঠাৰ ওপৰেৰে খোজ দিবলগীয়া হ'লেও দিব, মুঠতে এই সমস্যাৰ পৰা নিজকে উদ্ধাৰ কৰিহে এৰিব। এদিন তেওঁ নিজৰ বন্ধুজনক সুধিলে, মই মোৰ জীৱনটো কিদৰে শুধৰণি কৰিম, কিদৰে এই সমস্যাবোৰৰ পৰা মুক্ত হ'ব পাৰিম? তেতিয়া তেওঁক বন্ধুৱে ক'লে, তুমি কোনো এজন বাবাৰ ওচৰলৈ যোৱা। বাবাসকলৰ ওচৰত এনেকুৱা মন্ত্ৰ থাকে যি মন্ত্ৰই সকলো দুখ দূৰ কৰিব পাৰে, যি মন্ত্ৰ পালে তোমাৰ জীৱন সুখেৰে ভৰি পৰিব, লগতে ঘৰলৈ ধন সম্পত্তিৰো আগমন ঘটিব। গতিকে তুমি এনেকুৱা এজন বাবাক বিচাৰি তেওঁৰ পৰা এই মন্ত্ৰ বিচাৰা, তোমাৰ সকলো সমস্যা দূৰ হৈ যাব। বন্ধুৰ কথা শুনি তেওঁ ভাবিলে, একমাত্ৰ বাবাই মোৰ দুখ দূৰ কৰিব পাৰিব। আৰু সেইবাবে যেতিয়াই কোনোবা বাবাৰ খবৰ পায়, তেওঁ সেই বাবাজনৰ কাষলৈ যায়, নিজৰ সকলো সমস্যাৰ কথা প্ৰকাশ কৰে আৰু সেই সমস্যাৰ সমাধান বিচাৰে। তেওঁ বাবাক কয়, বাবা, মই সকলো কৰিবলৈ সাজু আছোঁ, মাত্ৰ মোক এই সমস্যাবোৰৰ পৰা মুক্তি দিয়ক। আপুনি যি কয় মই তাকেই কৰিম, কিন্তু মোৰ জীৱনটো আপুনি ভালদৰে গঢ়ি দিয়ক। তেওঁ এইদৰে বহু বাবাৰ কাষলৈ গৈছিল। বাবাসকলে তেওঁক কিবাকিবি জাৰি ফুকি দিয়ে আৰু তাৰ সলনি কিবা দান দক্ষিণালৈ তেওঁক পঠিয়াই দিয়ে। বাবাসকলে যি বিধি বিধান তেওঁক দিয়ে, সেইখিনি কৰাৰ পিছতো এই সমস্যাবোৰ কমক সলনি দুগুণে বাঢ়িহে গৈছিল, কাৰণ ইজনৰ পিছত সিজন বাবাক দান দক্ষিণা দি তেওঁ জুৰুলা হৈ গৈছিল। তেওঁ ভাবিলে, বাবাৰ ওচৰলৈ যোৱাৰ পিছতো মোৰ জীৱনৰ পৰা দুখ দূৰ হোৱাৰ সলনি বাঢ়িহে গৈছে, মই কি কৰোঁ এতিয়া? আৰু বাবাৰ ওচৰলৈ যাওঁ নে নাযাওঁ? এদিন তেওঁক এজন মানুহে ক'লে, তুমি ঘৰলৈ এজন পণ্ডিতক মাতি আনি শুদ্ধিকৰণ কৰি লোৱা, যজ্ঞ কৰা, যজ্ঞ পাতিলে ঘৰখন শুদ্ধ হৈ যাব। ঘৰত যদি কিবা বেয়া বস্তুৱে প্ৰৱেশ কৰিছিল, সেইবোৰ যজ্ঞ কৰিলে আঁতৰি যাব। কোনো এজন পণ্ডিতক মাতি আনি সম্পূৰ্ণ বিধি বিধানেৰে যজ্ঞ পাতা আৰু শুদ্ধিকৰণ কৰোৱা, যাৰ দ্বাৰা ঘৰলৈ সুখ শান্তি আহিব। সেই মানুহজনৰ কথামতেই তেওঁ ঘৰলৈ এজন পণ্ডিতক মাতি আনি যজ্ঞ আৰু শুদ্ধিকৰণ কৰোৱালে। খুব সুন্দৰভাৱে যজ্ঞ সম্পন্ন হ'ল। যজ্ঞ কৰি দিয়াৰ বাবে পণ্ডিতজনেও ভাল দান দক্ষিণা লৈ তেওঁৰ ঘৰৰ পৰা গুচি গ'ল। কিছুদিন বাট চাই তেওঁ দেখিলে যে এতিয়াও তেওঁৰ জীৱনলৈ কোনো পৰিৱৰ্তন নাহিল। ইমানখিনি কৰাৰ পিছতো কোনো ফল নোপোৱাত তেওঁ একেবাৰে ভাগি পৰিল, বহু বেছি চিন্তাত পৰিল।
তেওঁ ভাবিলে যে মোৰ জীৱনৰ পৰা দুখ আৰু কেতিয়াও দূৰ নহয়। এইবোৰ ভাবি ভাবি সেই মানুহজনৰ অৱস্থা খুবেই বেয়া হৈ পৰিল। তাৰ পিছত এদিন তেওঁ এজন বাবাৰ বিষয়ে শুনিবলৈ পালে, যি সমাধান দিয়াৰ বিনিময়ত কোনো দান দক্ষিণা নলয়। মানুহজনে ভাবিলে এইজন বাবা বাকীসকল বাবাৰ দৰে নহয় নিশ্চয়, কাৰণ তেওঁতো দান দক্ষিণা নলয়। যদি সঁচাই তেওঁ দান দক্ষিণা নলয় তেন্তে এই বাবাৰ নিশ্চয় মহিমা থাকিব পাৰে। এই কথা ভাবিয়েই তেওঁ সেই বাবাজনৰ ওচৰত উপস্থিত হ'ল। যেতিয়া তেওঁ বাবাজনৰ ওচৰলৈ গৈছিল তেতিয়া বাবা ধ্যানত মগ্ন আছিল। বাবাই ধ্যান কৰি থকা দেখি সেই দুখী মানুহজনে শান্ত হৈ বাবাই ধ্যান শেষ কৰালৈ বাট চালে। বহু সময়ৰ পিছত বাবাই চকু মেলিলে আৰু চকু মেলি সন্মুখত দেখিলে এজন বহুত দুখী আৰু উদাস মনৰ মানুহে তেওঁলৈ একেথৰে চাই আছে। বাবাই মানুহজনৰ চকুৰ তলৰ সেই ক'লা দাগখিনি দেখিয়েই বুজি পাইছিল যে এই মানুহজন নিজৰ জীৱনটোক লৈ কিমান অশান্তিত আছে। মানুহজনক সম্বোধন কৰি বাবাই ক'লে, কোৱাচোন কি বিচাৰি আহিছা তুমি, বাবাৰ পৰা কি বিচাৰা? সেই মানুহজনে ক'লে, বাবা মই মোৰ জীৱনটোক লৈ বহুত অশান্তিত আছোঁ। মই এই দুখ দূৰ কৰিবলৈ বহু ৰাস্তা বিচাৰিছিলোঁ, সকলো ধৰণৰ চেষ্টা কৰিছিলোঁ, যোনেই যি পৰামৰ্শ দিছিল সেইমতে মই সকলো কৰিছিলোঁ, কিন্তু মোৰ জীৱনৰ পৰা দুখ অলপো দূৰ নহ'ল। বাবা ইমানখিনি কৰাৰ পিছত মোৰ জীৱনত দুখ দুগুণে বৃদ্ধিহে পালে। মই বুজি পোৱা নাই যে মই কি কৰোঁ। কেতিয়াবাতো আত্মহত্যাৰ কথাও ভাবি পেলাওঁ, কিন্তু একমাত্ৰ পৰিয়ালটোৰ কথা ভাবিয়েই মই এই সিদ্ধান্ত লোৱা নাই। আপোনাৰ বিষয়ে মই বহু কথাই শুনিছোঁ, সেইবাবে মই বহুত আশালৈ আপোনাৰ কাষলৈ আহিছোঁ। কৃপা কৰি মোক এনেকুৱা এটা উপায় দিয়ক যাৰ দ্বাৰা মই এই দুখ অশান্তিৰ পৰা মুক্ত হ'ব পাৰিম। মই এই সমস্যাবোৰৰ পৰা উদ্ধাৰ পাবলৈ সকলো কৰিবলৈ সাজু আছোঁ। আপুনি মোক কিবা এটা ৰাস্তা দেখুৱাওক, সেই ৰাস্তা যিমানেই কঠিন নহওক কিয় মই সেই ৰাস্তা যিকোনো প্ৰকাৰে পাৰ হ'মেই। বাবাই অনুভৱ কৰিলে সঁচাই এই মানুহজন বহু বেছি অশান্তিত আছে। বাবাই মানুহজনৰ এই কথাবোৰ শুনাৰ পিছত মাত লগালে, চোৱা দুখ দূৰ কৰিবলৈ মন্ত্ৰ ইমান সহজতে নোপোৱা তুমি, মন্ত্ৰ পাবলৈ কিবা কৰিব লাগিব, তুমি কৰিব পাৰিবানে? বাবাৰ কথা শুনি মানুহজনে ভাবিলে এই বাবায়ো আগৰসকলৰ দৰে মোৰ পৰা দান দক্ষিণাই বিচাৰিব। কিন্তু আন একো ৰাস্তা নাপাই মানুহজনে ক'লে, বাবা আপোনাক যিমান দান দক্ষিণা লাগে মই দিবলৈ প্ৰস্তুত আছোঁ, কিন্তু আপোনাৰ মন্ত্ৰ সঁচা হ'ব লাগিব, কামত আহিব লাগিব, মোৰ সমস্যা এই মন্ত্ৰই দূৰ কৰিব পাৰিব লাগিব, তাৰ পিছত মই আপোনাক যি দান দক্ষিণা দিব লাগে নিশ্চয় দিম। বাবাই ক'লে, দান দক্ষিণাটো বহুত সৰু কথা, মোক সেয়া নালাগে। বাবাৰ কথা শুনি মানুহজনে অলপ ভাবিলৈ ক'লে, বাবা মই জুইৰ মাজেৰে খোজকাঢ়িবলৈ সাজু আছোঁ, আপুনি মাত্ৰ মোক আজ্ঞা দিয়ক। বাবাই ক'লে, জুইৰ মাজেৰে যোৱাটো সামান্য কথা, ইমান সাধাৰণ কাম তোমাক মই নিদিওঁ। মই তোমাক যিটো কাম কৰিবলৈ দিম সেয়া বহু বেছি কঠিন, সেই কাম কৰিব পাৰিবা জানো? মানুহজনে ক'লে, বাবা আপুনি মোক ভালদৰে কওক মই কি কৰিব লাগে, মই সকলো কৰিবলৈ সাজু আছোঁ। এইবাৰ বাবাই তেওঁক ক'লে, ইয়াৰ পৰা যেতিয়া তুমি উভতিবা ৰাস্তাৰে গৈ থাকোঁতে মনৰ মাজত এইটো কৈ যাবা যে মই সুখী, মই সুখী, মই সুখী। বাৰে বাৰে মনত কেৱল এইটোৱেই ভাবি যাবা, কিন্তু মনত ৰাখিবা, মনৰ ভিতৰতে ভাবিবা, মুখেৰে ভুলতো নক'বা, কেৱল মনতহে ভাবি যাবা। এই কথা শুনি মানুহজনে ক'লে, বাবা মাত্ৰ এইটো কাম, ইমান সৰু কামটো মই খুব সহজতে কৰিব পাৰিম, কিন্তু ইয়াৰ পৰা লাভ কি হ'ব? বাবাই ক'লে, প্ৰথমে এই মন্ত্ৰটোতো কৰি চোৱা, এনেওতো তুমি আগতে ইমানবোৰ বাবাৰ কথামতে বহু তন্ত্ৰ মন্ত্ৰ কৰিলাই, গতিকে এই মন্ত্ৰটো মাতি চোৱাচোন। মানুহজনে ভাবিলে, বাবাইতো দান দক্ষিণা নলয় আৰু সৰু মন্ত্ৰ এটাহে, এইটোতো সাধাৰণ কথা, কৰাতনো কি আপত্তি? এই কথা ভাবি তেওঁ বাবাক ক'লে, তেন্তে ঠিক আছে বাবা, মই এই মন্ত্ৰ নিশ্চয় কৰিম। এই কথা কৈ তেওঁ বাবাৰ ওচৰৰ পৰা যাবলৈ ধৰিলে। কিন্তু যেতিয়াই তেওঁ যাবলৈ ওলাইছিল পিছফালৰ পৰা বাবাই ক'লে, শুনা এটা কথা মনত ৰাখিবা, যেতিয়া তুমি এই মন্ত্ৰ মনৰ মাজতে ভাবি গৈ থাকিবা তেতিয়া কিন্তু তোমাৰ মনলৈ বান্দৰৰ কথা আহিব নোৱাৰিব, বান্দৰৰ চেহেৰাটো মনলৈ নানিবা, তেতিয়াহে এই মন্ত্ৰই পূৰ্ণতা পাব। মানুহজনে ক'লে, মোৰতো আজিলৈকে বান্দৰৰ কোনো ধাৰণাই মনলৈ অহা নাই, তেন্তে এতিয়া কিয় আহিব? আপুনি চিন্তা নকৰিব, মই মাত্ৰ মনতে এই কথাই কৈ যাম যে মই সুখী, মই সুখী, মই সুখী। এই কথা কৈ তেওঁ তাৰ পৰা যাত্ৰা আৰম্ভ কৰিলে। এই মন্ত্ৰ মাতি মাত্ৰ অলপ দূৰহে গৈছিল, তেওঁৰ অকস্মাতে বান্দৰৰ কথা মনলৈ আহিল। বান্দৰৰ কথা এবাৰ মনলৈ আহিল আৰু গুচিও গ'ল। কিন্তু মানুহজনে ভাবিলে, আজিলৈকেতো মোৰ মনলৈ বান্দৰৰ কোনো চিন্তা বিচাৰ অহা নাছিল, আজি হঠাৎ মোৰ মনলৈ কিয় বান্দৰৰ কথা আহিল? আৰু এইবোৰ ভাবিয়েই তেওঁৰ মনত বান্দৰৰ ধাৰণাই ঠাই ল'লে। তেওঁ পাহৰি গ'ল বাবাই তেওঁক কি মন্ত্ৰৰ কথা কৈছিল, বান্দৰৰ কথা মনলৈ কিয় আহিল। এই কথা ভাবি বহুদূৰ যোৱাৰ পিছত তেওঁ সম্ভিত ঘূৰাই পালে। তেওঁ পুনৰ মই সুখী, মই সুখী, মই সুখী এই মন্ত্ৰ মাতি আগবাঢ়িল। কিন্তু এইবাৰ তেওঁ এজোপা গছত
এটা বান্দৰ দেখা পালে। বান্দৰটো দেখি তেওঁৰ মনৰ মাজত আকৌ বান্দৰৰ চিন্তাই ঠাই ল'লে। তেওঁ মনৰ পৰা এই কথাবোৰ বাহিৰ কৰিব বিচাৰিছিল। তেওঁ বিচাৰিছিল যাতে কোনোপধ্যে তেওঁৰ মনলৈ বান্দৰৰ কথা নাহে। কিন্তু সন্মুখততো তেওঁ বান্দৰকেই দেখা পালে। কিয় এনেকুৱা হৈছে এই কথা ভাবি বাবাই কোৱা মন্ত্ৰৰ কথা পাহৰি তেওঁ ঘৰ পালেগৈ। ঘৰ পাই তেওঁ পত্নীক মাত লগালে, বান্দৰী মোক খাবলৈ বান্দৰ দিয়া। তেওঁ কথাটো কোৱাৰ পিছতে নিজেই আচৰিত হ'ল, মোৰ মুখৰ পৰা এয়া কি কথা ওলালে। তেওঁ চৰম অশান্তি হৈ ঘৰৰ ৱালত মূৰটো মাৰিবলৈ ধৰিলে। আজিলৈ বান্দৰৰ বটোও মই ভবা নাছিলোঁ, আৰু আজি এয়া মোৰ কি হৈছে, সকলোতে কেৱল বান্দৰেই দেখিছোঁ কিয়, বান্দৰে খেদি ফুৰিছে কিয় মোক, এইবুলি নিজৰ ওপৰতে প্ৰচণ্ড খং কৰা আৰম্ভ কৰিলে তেওঁ। এয়া কেনে মায়া! এই কথাকে ভাবি মানুহজনে ৰাতিটো শুব নোৱাৰিলে। গোটেই ৰাতি গাৰু সলাই সলাই টোপনি আনিব নোৱাৰিলে। মনৰ মাজত কেৱল দিনটোৰ সেই আচৰিত কথাবোৰেই ভাঁহি থাকিল। পুৱা উঠিয়েই তেওঁ চিধাই সেই বাবাৰ কাষলৈ ঢাপলি মেলিলে। বাবাৰ চৰণত পৰি মানুহজনে ক'লে, বাবা, নাজানো কি চমৎকাৰ হৈছে, আজি পৰ্যন্ত মোৰ মনলৈ বান্দৰৰ কোনো খিয়াল অহা নাছিল, কোনো ধাৰণা অহা নাছিল। কিন্তু কালি যেতিয়া আপুনি মোক বান্দৰৰ কথা মনলৈ নানিবলৈ ক'লে, তাৰ পিছৰে পৰা মই সকলোতে বান্দৰেই দেখিছোঁ, বান্দৰৰ বাহিৰে একো কথাই মনলৈ আনিব নোৱাৰিছোঁ। মানুহজনে আকৌ ক'লে, বাবা, আপোনাৰ পিছফালে এটা বান্দৰে কল খাই থকা এতিয়া মই দেখি আছোঁ। মানুহজনৰ কথাবোৰ শুনি বাবাই হাঁহিবলৈ ধৰিলে। বাবাই ক'লে, হে ভক্ত, মনৰ জাল এনে এখন জাল, মনৰ মায়া এনে এখন মায়া, যিটো বুজি পোৱাটো ইমানো সহজ নহয়। তোমাৰ আগে পিছে আগতেও বান্দৰে লুকা ভাকু কৰিছিল। যেতিয়া তুমি প্ৰথম দিনা মোৰ ওচৰলৈ আহিছিলা, এই গছজোপাতে বান্দৰে ঘূৰি ফুৰিছিল। কিন্তু তোমাৰ ধ্যান বা চিন্তাত এই বান্দৰৰ কথাবোৰ নাছিল, সেইবাবে দেখাৰ পিছতো বান্দৰটোলৈ তোমাৰ চকু যোৱা নাছিল। তেতিয়া কেৱল তোমাৰ মনত দুখ আছিল। ইয়াৰ পিছত বাবাই তেওঁক আকৌ ক'লে, চোৱা ভক্ত, আমি যিটো বস্তুৰ পৰা যিমানেই দূৰ হোৱাৰ চেষ্টা কৰোঁ, সেই বস্তুটোৱে আমাৰ মনত বহুত গভীৰভাৱে সোমাই পৰে, আমাৰ অন্তৰমনত ঠাই লয় সেইবোৰে। প্ৰকৃততে আমি যিটো বস্তুৰ পৰা মুক্ত হ'ব বিচাৰোঁ, সেইটোৰ পৰা এইবাবেই মুক্ত হ'ব বিচাৰোঁ কাৰণ সেই বস্তুটো বা সেই বিষয়টোৰ আমাৰ সৈতে গভীৰ সম্পৰ্ক থাকে। আৰু আমি যিমানেই সেইবোৰৰ পৰা দূৰ হ'ব বিচাৰিম, সেইবোৰ সিমানেই বেছি গভীৰভাৱে আমাৰ মনৰ মাজত সোমাই পৰে। বাহিৰৰ পৰাতো আমি সুখী হোৱাটো বিচাৰোঁ, মই সুখী, মই সুখী, আমাৰ উঠেও সেই কথাকেই কৈ থাকে। কিন্তু আমাৰ মনত আমি সদায় দুখবোৰ দেখা পাওঁ, আমাৰ চিন্তা ভাৱনাত সদায় দুখেইহে ঠাই পায়, নেতিবাচক দিশটোহে আমি দেখা পাওঁ। সেইবাবে আমি নিজৰ মুখেৰে মই সুখী বুলি ক'লেই আমি সুখী নহওঁ যেতিয়ালৈকে আমাৰ অন্তৰমনত এই মন্ত্ৰই প্ৰৱেশ নকৰে। বাবাৰ কথা শুনি মানুহজনে ক'লে, বাবা, তেন্তে এই মন্ত্ৰই আমাৰ অন্তৰমনত কেনেকৈ প্ৰৱেশ কৰিব? মানুহজনৰ প্ৰশ্ন শুনি বাবাই ক'লে, নিজৰ দুখৰ সৈতে যুঁজিবলৈ এৰি দিয়া। যেতিয়ালৈকে তুমি নিজৰ দুখবোৰ দূৰ কৰিবলৈ বিচাৰিবা, তেতিয়ালৈকে এই দুখ তোমাৰ মাজত সোমাই গৈ থাকিব। তোমাৰ অন্তৰমন অন্তৰাত্মাত ৰাজত্ব কৰিব দুখে। যিদিনা তুমি সেই দুখৰ কথা ভাবিবলৈ এৰি দিবা, সেই দুখৰ পৰা মুক্ত হোৱাৰ কথা ভাবিবলৈ এৰি দিবা, সেইদিনাৰ পৰাই তোমাৰ জীৱনৰ পৰা দুখ দূৰ হৈ যাব। কিয়নো যিকোনো এটা বিষয়ৰ পৰা মুক্ত হ'বলৈ যাওঁতে আমি সেই বিষয়টোৰ কথা ভাবিবলগীয়া হয়। আমি যিমানেই সেই বিষয়টোৰ কথা ভাবিম, বিষয়টো সিমানেই গভীৰ হৈ আমাৰ মনৰ মাজলৈ গৈ থাকিব। আমি অধিক সময় দুখ, অভাৱ, সমস্যাৰ কথা ভাবিয়েই পাৰ কৰোঁ। আমি সদায় এইটোৱেই ভাবোঁ যে আমাৰ জীৱনত দুখ আছে, আমি সেই দুখ দূৰ কৰাৰ কথা ভাবোঁ। এইবোৰ কথা বাৰে বাৰে ভবাৰ কাৰণে সেই দুখ আমাৰ মনৰ ভিতৰত গভীৰভাৱে সোমাই পৰে, সেইখিনি আমি অনুভৱো কৰিব নোৱাৰোঁ। গতিকে যদি তুমি দুখৰ পৰা মুক্ত হ'ব বিচাৰা, দুখৰ পৰা উদ্ধাৰ হোৱাৰ কথা ভাবিবলৈ এৰি দিয়া, তেতিয়াহে দুখ দূৰ হ'ব। প্ৰায়ে দেখা যায় মানুহে ধূমপান ত্যাগ কৰিব বিচাৰে, সুৰাপান ত্যাগ কৰিব বিচাৰে। সদায় পুৱা নিজেই নিজৰ মাজতে প্ৰতিজ্ঞা কৰে, মই কোনো ভুল কাম নকৰোঁ, বেয়া বস্তু নাখাওঁ। কিন্তু নিশা যেতিয়া সেইজন মানুহ ঘৰলৈ উভতে, সুৰাৰ ৰাগীত মাতাল হৈ আহে। এনেকুৱা কিয় হয়? আমি যিটো ভাবোঁ সেয়া কিয় সম্পূৰ্ণ কৰিব নোৱাৰোঁ? আচলতে আমি সেই বস্তুটো বা কামটোক বহু বেছি প্ৰাধান্য দিওঁ, গুৰুত্ব দিওঁ। যেতিয়াই যিবোৰ কথা বা বস্তুৰ পৰা দূৰ হোৱাৰ কথা ভবা হয়, তেতিয়া সেই নিৰ্দিষ্ট বস্তুটোৰ বিশেষত্ব বা গুৰুত্ব বৃদ্ধি হয়। যিমান আমি ধূমপান বা সুৰাপান ত্যাগ কৰাৰ কথা ভাবিম, সিমানেই আমি তাৰ প্ৰতি আসক্ত হৈ গৈ থাকিম। গতিকে যিটো বস্তু তোমাৰ পৰা দূৰ কৰিব বিচাৰা, সেইটোৰ সৈতে যুদ্ধ নকৰিবা, সেইটোত চকু নিদিবা। যদি দুখ আহিছে, আহিবলৈ দিয়া, যদি সমস্যা আহিছে, আহিবলৈ দিয়া, কিন্তু সেইবোৰৰ পৰা দূৰ হোৱাৰ ৰাস্তা নিবিচাৰি সেইবোৰক গুৰুত্ব নিদি আগুৱাই যোৱা। যদি এই মন্ত্ৰটো আমি ভালদৰে বুজি উঠোঁ, তেন্তে জীৱনত আমি যিটোকে বিচাৰোঁ সম্ভৱপৰ সকলো আমি লাভ কৰিব পাৰোঁ। আমি বিচৰা বস্তুটোক অন্তৰাত্মাত
ঠাই দিব পাৰোঁ। যদি এবাৰ সেই লক্ষ্য আমাৰ অন্তৰমন বা অন্তৰাত্মাত প্ৰৱেশ কৰে, তেন্তে সফলতা লাভত কোনো সমস্যাৰ উদ্ভৱ নহয়। এই কাহিনীটো আপোনাৰ কেনে লাগিল? কাহিনীটোৰ পৰা আপুনি কি বুজি পালে? আমাক কমেণ্ট কৰি প্ৰকাশ কৰিব বুলি আশা ৰাখিলোঁ। আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।